জুলীৰ নাহৰবাৰী বঙালী গাঁৱত এগৰাকী যুৱতীক নিৰ্যাতনৰ অভিযোগত আলী হুছেইন নামৰ একে গাঁৱৰে এজন যুৱকক ইতিমধ্যে আৰক্ষীয়ে ভুক্তভোগী যুৱতীগৰাকীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে আলী হুছেইনৰ বিৰুদ্ধে গ্ৰেপ্তাৰৰ পিছতে এতিয়া ন ন তথ্য উন্মোচিত হৈছে এটা পৰিয়ালক এই যিটো ভুক্তভোগী পৰিয়াল যুৱতীগৰাকীক তেওঁ এই পৰিয়ালটোক কিছুদিনৰ পৰা আলী হুছেইন নামৰ যুৱকগৰাকীয়ে বিভিন্ন ধৰণে অত্যাচাৰ কৰি আহিছিল আৰু এই যুৱকগৰাকীৰ বিৰুদ্ধে যুৱতীগৰাকীয়ে কিছুদিন পূৰ্বে পুনৰ এজাহাৰ দাখিল কৰিছিল ৰায়কচমাৰী আৰক্ষী চকীত ইয়াৰ উপৰিও এইগৰাকী অভিযুক্ত আলী হুছেইনৰ বিৰুদ্ধে আন কেতবোৰ অভিযোগ এতিয়া উত্থাপন হৈছে আমাৰ লগত আছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ বিষয়ববীয়া আমি কথা পাতিম যিহেতু ইতিমধ্যে আলি হুছেইন নামৰ এগৰাকী যিগৰাকী অভিযুক্ত তেখেতক জেল সাজোতলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কি কি অভিযোগ আছে তথ্য আছে আমি সবিশেষ তেওঁলোকৰ পৰাই কথা পাতিম কি ক'ব হয় যোৱাকালি যি আলী হুছেইন নামৰ নৰব বিষাগজনক যোৱাকালি জেল হাজলৈ প্ৰেৰণ কৰিছে আৰু তেখেতে আজি এই ছোৱালীজন যিজনী ছোৱালীক যোৱা চৌব্বিছ তাৰিখে ধৰ্ষণ কৰা যি চেষ্টা চলাইছিল সেই ছোৱালীজনীক এইটো বছৰে চৌব্বিছ দুহেজাৰ চৌব্বিছ চনতে তিনবাৰকৈ তেখেতক আক্ৰমণ কৰাৰ চেষ্টা কৰিছে তেখেতক ধৰ্ষণ কৰাৰ চেষ্টা কৰিছে যিহেতু ছোৱালীজনী অকলশৰীয়া ঘৰত থাকে তেখেতৰ আজু ককা এজন আছে আৰু ভাইটি এটা আছে যিহেতু গাৰ্জেন নাই ঘৰত গাৰ্জেন নথকাৰ সুযোগ লৈ অকলশৰীয়া ছোৱালী এটা থকাৰ কাৰণে তেখেতক দুহেজাৰ চৌব্বিছ চনতে তিনিবাৰকৈ তেখেতক ধৰ্ষণ কৰাৰ চেষ্টা কৰে গতিকে আৰু ইয়াৰ লগে লগে দুইবাৰকৈ দুহেজাৰ চৌব্বিছ চনতে আপোনাৰ ৰাকচমাৰী আৰক্ষী চকীত দুইবাৰকৈ এজাহাৰ দাখিল কৰিছিলে কিন্তু সেই এজাহাৰখন উঠাই লোৱাৰ কাৰণে তাৰে স্থানীয় কিছুমান ব্যক্তি আছে যিবিলাক ব্যক্তি হয়তো কিছু টকাৰ বিনিময়ত এই ছোৱালীজনীক ভাবি দাবী ধমকি দি পেলাই এজাহাৰখন উঠাই লোৱাৰ কাৰণে বাধ্য কৰাইছিলে মধ্যস্থকাৰীয়ে আৰু এই কথাখিনি আমি যোৱাকালি যেতিয়া আমি ছোৱালী ঘৰজনক ঘৰত যেতিয়া উপস্থিত হৈছিলোঁ আমি এটা খজাতি দলে আৰু এই সজাতি দলে যেতিয়া আমি ধুনীয়াকৈ আলোচনা কৰিছিলোঁ কথা পাতিছিলোঁ তেতিয়া ছোৱালীজনীয়ে আমাক বিশ্বাসত লৈ পেলাই তেতিয়া আমাক যেতিয়া এজন ভাইটি দাদা হিচাপে যেতিয়া বিশ্বাসত পালে তেতিয়া আমাক কথাবিলাক সম্পূৰ্ণ খুলি ভাঙি পেলাই ক'লে যে মোক আজি এইবাৰ নহয় মোক এইবাৰ লগাই তিনবাৰকৈ তেখেতে চেষ্টা কৰিছে ধৰ্ষণ কৰাৰ কাৰণে গতিকে মই আজি এজন যুৱ যুৱতী অকলশৰীয়া আছোঁ তাৰ কাৰণে মই মনে মনে থাকিব লগা বাধ্য হৈছিলে তেখেতে মোক বাৰম্বাৰ ভাবুকিও দিছিল যে তোক মাৰি পেলাই দিম বুলি তো ঠিক তাৰ কাৰণে মনে মনে আছিলে আৰু যোৱাকালি আমি উপস্থিত হোৱাৰ কাৰণে আমাক তেখেতে সম্পূৰ্ণ কথাখিনি খুলি ভাঙি কয় গতিকে আমি এই পাখান্দজনক আমি এটাই দাবী জনাইছোঁ যে ফাঁচীৰ দাবী হ'ব লাগে আৰু ইয়াৰ লগে লগে আমি সেইখন ৰাইজৰ পৰাই বুজ লৈ পেলাই আমি গম পাইছোঁ তেখেতে নানান চুৰি কাণ্ডত জড়িত হৈ আছে মোবাইল চোৰৰ পৰা লৈ বাইক চুৰীৰ পৰা ইত্যাদি তেখেত সেইখিনি জেগাত এটা তাণ্ডৱ চলাই আছে আৰু তাত তেখেতে এটা গুণ্ডাৰাজো চলাই আছে আৰু বিভিন্ন মহিলাকো তেখেতে অখিলিৰ ভাষ্য ব্যৱহাৰ কৰে বুলি আমি সেইখিনি ৰাইজৰ পৰাই আমি অহাকালি গম পাইছোঁ গতিকে আমি এটা পৰিয়ালক অত্যাচাৰ কৰি আহিছোঁ হয় এটা পৰিয়ালক অত্যাচাৰ কৰাৰ লগতে এইখিনি স্থানীয় মহিলা কিছুও আমাক কালি জনাইছে যে আমাকো তেখেতে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মানে অখিল ইংগিত দিয়ে আৰু বেয়া শব্দৰে আমাক ভাষ্য প্ৰদান কৰে গতিকে এই এজাহাৰটো দেখাব নেকি হয় নিশ্চয়কৈ এয়া হৈছে সেই এজাহাৰ কাৰণ এয়া হৈছে বিছ এক দুহেজাৰ চৌব্বিছ তাৰিখে এয়া ৰাইকচমাৰী আৰক্ষী চকীত এই যুৱতীগৰাকীয়ে ভুক্তভোগী যুৱতীগৰাকীয়ে দাখিল কৰিছিল আৰু পুনৰ অনুৰূপ ঘটনা যোৱা ছাব্বিছ তাৰিখে এই ঘটনা সংঘটিত হ'ল সেই যুৱতীগৰাকীৰ ওপৰত আলী হুছেইন নামৰ এগৰাকী যুৱকে এনেধৰণে আক্ৰমণৰ চেষ্টা কৰে কি দাবী জনাব আমি এটাই দাবী জনাব বিচাৰি আছোঁ চৰকাৰক লগতে আমাৰ প্ৰশাসনক উচিত তদন্ত কৰি তাক অতি সোনকালে ফাঁচি ফাঁচি দিব লাগে হয় এয়া আছিল এনেধৰণে আদিবাসী ছাত্ৰ সন্থাই এই বিষয়টোৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু আলী হুছেইনৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ আছে যুৱতী নিৰ্যাতনৰ পৰা আৰম্ভ কৰি চুৰি গোচৰতো অভিযুক্ত বুলি এনেধৰণে অভিযোগ উঠিছে